নাজানো কিন্তু মই ৰাতিপুৱা এন এছ পি চি ইডিক কৈছোঁ যে একচুৱেলি মানুহৰ উৎকণ্ঠাত আছে, গতিকে তাৰ একচুৱেল ষ্টেটাছটো এটা ৰিপৰ্ট দিব কৈছোঁ। জনাব কাৰণ মই টেকনিকেল মানুহ এনেই। পানী শুকাই যোৱাটো আচলতে আমাৰ নদী অৰুণাচলৰ যিকেইখন নদী সেইকেইখন নদী 80% পানীয়ে বৰষুণৰ ওপৰত, গতিকে এতিয়া খৰালি দিনত তাত পানী কমে, অকণমান আগতে এবাৰ বেছি কমিছে বুলি কৈছে, সেইকাৰণে অলপ চিন্তিত হৈছোঁ আৰু সেইটো ইতিমধ্যে এন এছ পি চিক আমি জনাব দিছোঁ আজি আবেলিলৈকে জনাব দিওঁ। ধেমালি পুতলা ঘৰ বনোৱা নাই নহয়, আপোনালোকে লাইন গ'লেও ইলেক্ট্ৰিচিটি অমুক কৰিব লাগে বুলি কয়, লাইনো লাগিব, চব তেনেকে নহয়, বিজ্ঞানসন্মত ভাৱে বিশ্লেষণ হ'ব। তাৰপিছত মানে কোনদিনা অসমৰ ভালৰ কাৰণে কথা কৈছে, যদি এওঁলোকে আৰম্ভণি বা অসমৰ ভালৰ কাৰণে পজিটিভ কথা ক'লে তেতিয়া অসমখন বহুত আগবাঢ়ি গ'ল। কথাটো এন এছ পি চিয়ে মানে আপুনি মোক কথা এটা বুজাই দিয়কচোন, এন এছ পি চিয়ে তাতে 24,000 কোটি টকাৰ ডেমেজ, এইটো পুতলা ঘৰ বনোৱা নাই নহয়, তাত কেইজন মানে গৈ চাই আহিছে, তাৰপৰা আজিলৈকেতো মই একো হোৱা শুনা নাই। গতিকে আমিও যদি বেয়া কাম এটা চৰকাৰে কৰিব, চৰকাৰে কৈছে কোনো কোম্পেনীয়ে কৰা নাই, কিন্তু ইয়াৰ আগতে আপোনালোকৰ চৰকাৰে বিৰোধ কৰিছিল, বিশেষকৈ ৰাজনাথ সিঙে মই আজিৰ দিনত কথা পাতি আছোঁ, আজিৰ দিনত কথা কওঁ, মই ইতিমধ্যে এনে মই টেকনিকেল মানুহ নাই, এন এছ পি চি ইডিক মই ৰাতিপুৱা ফোন কৰিছোঁ যে আপুনি এটা ৰিপৰ্ট দিয়ক কি হৈছে, সেইটো জনাৰ পিছতে কব পাৰোঁ। আজিৰ ওপৰত কথা পাতক, আজি আজিত কথা পতাত কি ভয়াৱহতা হ'ল, সদায় শুকাই এখন নদী, আপুনি মোৰ ঘৰত আপোনাৰ আপোনালোকৰ ঘৰত আপুনি নহয় নহয় শুকাই নদীখন, নদী কিয় নহকাব বাৰিষা, খৰালি কিয় নদী নহকাব, শুকাই, বৰষুণ নিদিলে নদীখন শুকাই, তেনেকুৱা সেইটোৱেইতো আমাৰ চবতকৈ ডাঙৰ, আজি যে খহনীয়া হয় সেইটো কাৰণেতো বাৰিষা অজস্ৰ পানী হয় আৰু খৰালি পানী শুকাই গ'লে পাৰবিলাক থৰ ধৰকৈ খহি যায়, এইবিলাক আমি ভুগি আছোঁ। এতিয়া ওপৰৰ পৰা বস্তুবিলাক এনেই এটা এনালাইচিছ দি দিলে, মন্তব্য দি দিলে নহয়, মই যিটো সৰুৰ পৰা দেখি আহিছোঁ খৰালি কালত যথেষ্ট শুকাই যায়। এতিয়া যিটো মই গুণাহাটীলৈ যেতিয়া পাৰ হৈ যাওঁ, গুণাহাটীলৈ পাৰ হৈ গ'লে বাৰিষা দিনত 10 মিনিট লাগে, কাৰণ একদম ইমূৰৰ পৰা সিমূৰলৈ প্ৰায় 3 কিলোমিটাৰ নদী হেৰি হৈ থাকে। এতিয়া খৰালি হোৱাৰ লগে লগে আধা খোজকাঢ়িব লাগিব, আধা হাত নাৱলৈ যাব লাগিব, আধা খোজকাঢ়িব লাগিব, এনেকুৱা এটা পৰিস্থিতিটো তাত থকা ব্যক্তিজনেহে গম পায়। এইটো ওপৰৰ পৰা এনেই এটা কোনোবা সংগঠনে কিবা ষ্টেটমেণ্ট দি দিলে তাৰ ওপৰত, কিন্তু যদি কি হৈছে নাই হোৱা ময়ো নিজেও চিন্তিত কাৰণে মই ৰাতিপুৱা ইডিক কৈছোঁ যে আপুনি ইমিডিয়েট ৰিপৰ্ট এটা বনাই দিয়ক কি হৈছে। এতিয়া ছিকিমত জলবোমা বিস্ফোৰণ হৈছিলে, তেনেকুৱা ধৰণৰ আশংকা কৰিছে, প্ৰাকৃতিক দুৰ্যোগৰ লগত ছিকিমত ক্লাউড ব্লাষ্ট হৈছিলে, ক্লাউড ব্লাষ্ট হ'ব নোৱাৰে নেকি, ক্লাউড ব্লাষ্ট কাইলৈ গুৱাহাটীত হ'লেও একে অৱস্থা হ'ব, য'তে ক্লাউড ব্লাষ্ট হয় তেতিয়া তেনেকুৱাই হয়। সেইটো আপোনাৰ মানুহৰ ওপৰত কি কণ্ট্ৰল আছে, কোনো কণ্ট্ৰল নাই, কাৰণ প্ৰকৃতিৰ ওপৰত মানুহৰ কণ্ট্ৰল নাথাকে। এতিয়া পানী আছেনে সেই বস্তুটো মই জ্ঞাত নহয়।